আমাৰ মাজৰ বহু লোকৰ বহু ধৰণৰ প্ৰতিভা থাকে, কিন্তু কোনো এজন বা দুজনৰ তেনেধৰণৰ প্ৰতিভা হয়তো সমগ্ৰ বিশ্বতে সমাদৃত হয়। আনহাতে কোনোবা পৰিৰয় পৃথিৱীৰ কোনো এটা কোণত অপৰিচিত অৱহেলিত হয়। তাৰ বিপৰীতে আমাৰ সমাজত এনে কিছু প্ৰতিভা আছে যাৰ শিল্পকৰ্ম হয়তো তুলনাবিহীন, সৰ্বোৎকৃষ্ট, যি দিনে নিশাই নিজৰ নিষ্ঠা আৰু কৰ্মৰ যোগেদি সমাজলৈ আগবঢ়াই অনবদ্য অৱদান। কিন্তু সেই লোকসকল সহজতে চকুত নপৰে সাধাৰণ মানুহৰ, আৰু কেতিয়াবা পৰিলেও তেওঁলোকে নাপায় হয়তো কোনো গুৰুত্ব বা সন্মান। আমাৰ মাজত এনে অনেক শিল্পী আছে যি নিজৰ শিল্পকৰ্মৰে সজাই ৰাখিছে আমাৰ চৌপাশ, কিন্তু আমি তেওঁলোকক সাধাৰণ ধন্যবাদ এটা দিয়াৰ বাবেও যোগ্য বুলি নাভাবোঁ, নহয়নে বাৰু? আমি সদায় অহা যোৱা কৰা পথটো ঘৰৰ কাষৰ বিদ্যালয়খন, আপোনাৰ ঘৰৰ পৰা ওলাই নিচেই ওচৰতে পোৱা দলংখন, নাইবা আন আন বহু ঠাইত এনে শিল্পীসকলৰ শিল্পকৰ্মই প্ৰাণ পাই উঠে। কিন্তু তেওঁলোকৰ এই ব্যতিক্ৰমী কামবোৰৰ বাবে আমি জানো তেওঁলোকৰ কেতিয়াবা প্ৰশংসা কৰোঁ? নিশ্চয় নকৰোঁ। আহকচোন, আজিৰ পৰাই আমি প্ৰতিশ্ৰুতিবদ্ধ হওঁ যে এই সৰু সৰু মানুহবোৰৰ সৰু সৰু কামবোৰক, সৃষ্টিশীলতাক, প্ৰতিভাক আমি স্বীকৃতি জনাম, লগতে তেওঁলোকৰ কৰ্মৰ প্ৰতি থকা নিষ্ঠাৰ বাবে সদায়ে তেওঁলোকৰ প্ৰশংসা কৰিম। কাৰণ আমি এজনে আনজনৰ কৰ্মক সন্মান জনালেহে আমাৰ চৌপাশ শান্তিময় হৈ থাকিব, আৰু আপোনাৰ বা মোৰ চৌপাশ শান্তিময় হৈ থাকিলেহে সুন্দৰ হৈ থাকিব এই সমগ্ৰ পৃথিৱী। নিউজ ডেস্ক ৰিপৰ্ট, ভইচ 24x7।